এপিনে মোৰ তলত ড্ৰেছ হাই অমিষা এইটো দেখা পাইছে ড্ৰেছ ড্ৰেছ দুটা আছে এটা হ'ল গোৰ্খা ট্ৰেডিশ্যনেল এইটো আমাৰ নেপালী ট্ৰেডিশ্যনেল অসমীয়া ট্ৰেডিশ্যনেল এই দুটা ট্ৰেডিশ্যনেল বেলেগ নতুন রূপত দেখা পাব আজি যেটো কাম কৰিবলৈ গৈ আছো আপোনালোকে টাইটেল চাই চাই নিশ্চয় গম পালে আজি এটা ফটোশ্বুট হব আৰু কিহৰ ফটোশ্বুট কি ফটোশ্বুট আপোনালোকে ব্লগটো চাই চাই গৈ থাকক ধুনীয়াকে আপোনালোকে গম পাই গৈ থাকিব আৰু মই আজি ফার্স্ট টাইম এনেকুৱা এটা কাম কৰিব গৈ আছো সকলোৱে কৰে সকলোৰে জীৱনত এনেকুৱা হয় মানে বিয়ার আগত ফটোশ্বুট চটোশ্বুট আৰু এতিয়া গৈ আছো ধুনীয়াকে আমি সোণাপুৰ যাম সোণাপুৰৰ আয়ুব পিজেকাৰক মাতিছো সোণাপুৰত যাম আৰু পিংকি মেডামকো লৈ লম কাৰণ পিংকি মেডাম আৰু মোৰে আছে আজি ধুনীয়াকে ফটোশ্বুট আৰু গোটেইখিনি বস্তু আপোনালোক লাহে লাহে ধুনীয়াকে কৈ আছো পিংকি মেডামো বহুত দিন আমাৰ ব্লগত অহা নাই আজি ফাইনেলি পিংকি মেডাম আহিব ধুনীয়াকে আমাৰ ব্লগত আৰু পিংকি মেডামৰ ঘটনাটো মই কৈছিলো কেইদিনমান আগতে এতিয়া আজি ধুনীয়াকে ওলাই যাওঁ ফটাফট বেছি দেৰি নকৰো আৰু এটা বস্তু দেখুৱাই নাই ছেকেণ্ড ফটাফট দেখাই দিওঁ বেডটো যোৱাকালি আনিছো এইটো বহুত খাতাৰনাক বেড হয় আৰু আমি গৈ আছো 19 তাৰিখে আপোনালোকে এইটো ব্লগ চোৱা মানে আমি ওলাই যাম 18 তাৰিখে যাম 19 তাৰিখে আমাৰ বহুত ডাঙৰ এটা ক্ৰিকেট টুৰ্ণামেণ্ট আছে CKB কলেজত খাতাৰ বেড হয় আৰু এইফালে আয়ুব আছে আয়ুব ভাই গৈছে চিট বেল্টটো সদায় লগাব লাগে চিট বেল্টে মানুহৰ জীৱন ৰক্ষা কৰে চিট বেল্ট ইজ আৱাৰ জোস প্ৰায়োৰিটি আৰু এইফালে বিজেকে আছে বিজেকে চিট বেল্ট লগাইছে ন লগাইছো পথ ৰক্ষা জীৱন ৰক্ষা ভিডিঅ' এটা পাব্লিছ কৰিব আছে ভিডিঅ'টো পাব্লিছ কৰিবলৈ ধুনীয়াকে আমি এটা ওলাই দিওঁ পিংকি মেডাম আহি গল হাই পিংকি মেডাম বহুত দিনৰ মূৰত পিংকি মেডাম চাম বা মেহেন্দি চেহেন্দি লগাইছা মেহেন্দি লগাইছে পিংকি মেডাম আহি গল এতিয়া আমি সোণাপুৰত গৈ আছো স্প্ৰিং ভেলী তাতে আমাৰ আজি দিনটো ফটোশ্বুট হ'ব এনেটো ফটোশ্বুট কৰিছো আমাৰ অমল ভাই ফটোশ্বুট কৰি দি থাকে কিন্তু আজি অকণমান মানে হয়তো মেকআপো লগাই দিব নেকি ন মেকআপো লগাই দিব অকণমান আজি মানে অলপ প্ৰফেচনেলি টাইপ ফটোশ্বুট হ'ব আজি আৰু মোৰ ফাৰ্ষ্ট ফটোশ্বুট এনেকুৱা ধৰণৰ মানে লগতে পিংকি মেডামৰো ফাৰ্ষ্ট হয় হেৰি ফটোশ্বুট বিচাৰে দেখা পাম সেইটোতো কৈছে আহিবি সঞ্জয়দাক মাতি যাওঁ আমি ইয়া অ সঞ্জয়দা অ সঞ্জয়দা বাই বাই বলো এ নালাগে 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 সঞ্জয়দা এখন যাব আনন্দস কৈছিলে আৰু আমি ফাইনেলি আহি পাই গ'লো স্প্ৰিং ভেলী আৰু ইয়াতে আমাৰ এতিয়া ফটো শ্বুট হ'ব চাওঁ এইপিনে মোৰ তলত ড্ৰেছ এই মোৰ তলত ড্ৰেছৰ এইটো দাদাই ফটো হেৰি কৰি আছে হাই ভিতৰত পিংকি মেডামৰ মেকআপ হৈ আছে মোৰো অকণমান মেকআপ হ'ব ইমান মেকআপ মই নলগাওঁ বেছি মেকআপ লগালে ভাল নালাগিব অলপমান মই টাচ আপ মেকআপ লগাম মানে তাহাঁতে তাহাঁতৰ হিচাপত কৰিব আৰু কোনে আজি আমাৰ ফটোশ্বুটটো কৰি আছে ধুনীয়াকে মই আপোনালোকক দেখুৱাই আছো গোটেইখিনি পিংকি মেডাম এতিয়া ভিতৰত মেকআপ লগাই আছে মেকআপ লগোৱা হ'লে মই ড্ৰেছ লগাম আৰু ড্ৰেছটো লগোৱাৰ পিছত আমাৰ হ'ব ফটোশ্বুট হেল্ল' ফ্ৰেণ্ডছ চাই পিলো এ খোলা নাযায় আহিব এই বিজেক মাতা কলিং বেল মাতা বা হেল্ল' হাই পিংকি মেডাম এইপিনে আছে অমিষা হাই অমিষা অমিষা ফ্ৰম ওদালগুৰি হেল্ল' বিলকম ভাই তুমি আজি মানে শ্বট ল'বা নামা চিনেমাটোগ্ৰাফাৰ বিলকম ভাই ভাইয়া আছে এতিয়া পিংকি মেডামৰ হৈ আছে এটা ফটো বাপৰে বাপ এই ফাৰ্ষ্ট টাইম ন পিংকি মেডামৰ হৈ আছে এটা মেকআপ এনেই কিমান টাইম লাগে মেকআপ কৰোঁতে এক ডেৰ ঘণ্টা লাগে ন বিয়াটোৱে চব মেকআপ ন এক ডেৰ ঘণ্টা লাগে এইপিনে আছে হাই গোমা গোমা হয় অমিষা ভণ্টি হয় এতিয়া মই আপোনালোকক দেখুৱাই আছো ড্ৰেছ দেখা পাইছে ড্ৰেছ ড্ৰেছ দুটা আছে এটা হ'ল গোৰ্খা ট্ৰেডিশ্যনেল এইটো আমাৰ নেপালী ট্ৰেডিশ্যনেল হয় এইটো এটা ড্ৰেছ লগাম আৰু লগতে অসমীয়া ট্ৰেডিশ্যনেল এই দুটা ট্ৰেডিশ্যনেলত আজি ফটোশ্বুট হ'ব এইটো যোৱাকালি ৰাতি মই ট্ৰাই কৰিছো আমাৰ ঘৰত গৈছিলে যোৱাকালি ধুনীয়াকে ট্ৰাই কৰিছো এইটো ঠিকে আছে এতিয়া মই এতিয়া এইটো এবাৰ ট্ৰাই কৰি চাম
আমি এটা খানা পিনা খাই আছো, পিঙ্কি মানে মেকআপ করা হয়ে গেল ফুল রেডি আর ইমান ধুনিয়া লাগিছে মেকআপ করার পিছত, সচাই মানে মানে পাগল হয়ে গেছো, ইমান ধুনিয়া সাও সাও দেখাই দিয়াছো, বুঝিলা এটা আমার এটা পিঙ্কি ম্যাডামের গোটেখিনি হয়ে গেল, এটা মই ধুনিয়াকে অকন মেকআপ লগাম, লেন্সও লগাই চাম অকন কেনকা লাগে, আর আমি এটা যদি রুমত আছো রুমের বাথরুম এটা ফটো শুট হবো। হ্যালো গণপত রাও, টিসু নিয়ে ওকে আজি বহুত গিটা বস্তু এক্সপিরিয়েন্স করে আছো, প্রথমবার এনেকা ধরনের ফটো শুট করে আছো, লগতে পিঙ্কি ম্যাডামের গোটেখিনি কাপ হয়ে গেল, এটা মই একটা বস্তু লগাই আছো, সাংঘাতিক বস্তু লেন্স লগাই আছো, চকুত যে লেন্স লগাই যে এটা কিহর কারণে লগাই লেন্স তো লুকস টু ভাল লাগিব, আর কিছু মানে কিছু মানে চশমা নলগাব কারণে লেন্স লগাই পাওয়ার লেন্স টু লগাই, এটা আমি শো অফ লেন্স লগাই আছো, ও মাই গড ভগবান নিবি খাই ন নিবি খাই সুপার ভাল চাই থাও পড়া তো পড়া উপর ভয় খাব না লাগে লাহে কে তলত লাহে কে লাহে সে তলের ন লাহে সে নতুন চকু লগালো মই মাইনি ওয়াইজ মই দেখা পাইছো দুটা চকুতে লেন্স লগাইছো, কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি জনাব, চকু বেলেগ হৈ গ'ল, নতুন চকু লগাই দিলো চাওক আপোনালোকে কেনেকুৱা লাগিছে, এইটো ভাল লাগিছিল নে অৰিজিনেলটো ভাল লাগিছে আপোনালোকে কমেন্ট কৰি জনাব, লেন্সটো জাষ্ট একবাৰ মই ট্ৰাই কৰি চালো কেনেকুৱা লাগে, লেন্সটো লগাই কিনে এতিয়া খুলি দিম লেন্সটো, মেকআপ কৰা হৈ গ'ল, এতিয়া ধুনীয়াকে মোৰ যিটো ড্ৰেছ সেই ড্ৰেছটো লগাম, আপোনালোকে ড্ৰেছটো চাওক এটা ধুনীয়া যাদু, ওৱান টু থ্ৰী ড্ৰেছ ফুল ৰেডি, নমস্কাৰ দৰা ফুল ৰেডি, কইনা এইফালে ৰেডি হৈ আছে, আৰু এতিয়া আমাৰ ধুনীয়াকৈ ড্ৰেছ পিন্ধা হোৱাৰ পিছত আমাৰ ভায়ে ধুনীয়াকৈ অটো, ইমান যে কষ্ট যে হৈ আছে মেইন ৰিজাল্ট ভায়ে দিব মানে, ফুল ৰেডি কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, এইটো মই ফাৰ্ষ্ট টাইম এনেকৈ ট্ৰেডিশ্যনেল হেয়াৰ ড্ৰেছ লগাইছোঁ, এতিয়া আমি তলত গৈ আছোঁ, তলত ধুনীয়াকৈ আমাৰ ফটো শ্বুট হ'ব আৰু বহুত কিবা কিবি হ'ব, আৰু এটা ড্ৰেছ লগাব কাৰণে আৰু এটা গোৰখালী ট্ৰেডিশ্যনেল ড্ৰেছটো লগাব কাৰণে বাকী আছে, এইটো দি ড্ৰেছ লগাই পেলাই ফটো শ্বুট কৰি নেক্সট আকৌ এইটো ড্ৰেছটো লগাম, টাইম হৈ গ'ল চাৰিটা, মজা মজা লাগিছে, মজা লাগিছে মজা লাগিছে, আমিষা আছে, আমিষা গোমাহঁতে মিলিয়ে ধুনীয়াকে আমাক দুটাকে মানে মোক ইমান অলপ অলপ মেকআপ লগাইছো, কিন্তু পিঙ্কি ম্যাডামে বহুত মেকআপ লগাইছে, মানে এইটো সেইটো কোৱা নাই বস্তুটো, ভাল লাগিছে, সেইখিনি মেকআপ লগাবই লাগিব, এইটো দৰা কইনা এইটো হেৰি এনেকুৱা চুটত সেইখিনি মেকআপ লগাবই লাগে, আৰু মানে ভালেই লাগিছে ধুনীয়া লাগিছে, আমি এইটো ড্ৰেছত দুজনে ফুল ৰেডি, মই পিঙ্কি মানুহক দেখা পাই হাঁহি উঠি আছে, মানে মই ফটো পোষ্ট দিব পাৰা নাই, হাঁহি উঠি আছে, জবৰি যাই দে বিয়াত One, two, three.
ড্রেস হৈ গল কেসে এক্সপেরিয়েন্স হৈ হৈ জি মই নাইও নাইও রে বাপ এক্সপ্রেশন কেন কই কেন ফেক এক্সপ্রেশন দিব লাগে অ যদি হসাই কইনা হল হয় ফিল হৈ রনে ভিতর পড়া ম কইনা হয় দে হসাই জনে ফটো শুট করে বা জনে ইনকা ধর অ্যাক্টিং টিম করে ইমান ইজি নহয় বস্তুটো আমি তো ফটো চাও যে ওয়াও লাইক মারি দিলো ইয়াতে মানে ফটো শুট করতে ভালো হয়ে গেছে ফটো পুরো মাথায় বিখে গেছে এক্সপ্রেশন দি থাকিব লাগিব হাই উঠিব হাই উঠি হাইব লাগিব ঠিক আছে এক্সপিরিয়েন্স কেনেকা এয়া হল আমার গোর্খালী ট্রেডিশনেল ওয়েডিং ড্রেস এটা আমি এইটু পিন্ধিছো এটা নেক্সট ফটো শুট হবো আমার এইটু দি কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰি কিনে জনাব মোৰ আজি মানে কি হ'ব লাজ লাজো লাগি আছে বস্তুকেইটা পিন্ধিব কাৰণে কিবা ইউনিক টাইপ লাগি আছে আমাৰ টুপি লগাম এটা মেইন এইটো দেখা পাইছে এইটো হ'ল আমাৰ গোর্খা ট্ৰেডিচনেল ড্ৰেছ আৰু এইপিনে হ'ল খুকুৰি এইটো খুকুৰিটো ল'ব লাগিব এইখিনিত এনেকৈ সোমাই পেলাই আৰু আমি এতিয়া ধুনীয়াকৈ ৰেডি হৈ গ'লোঁ নেক্সট ফটো শ্বুটৰ কাৰণে আৰু এইপিনে পিংকি মেডামো বৰ ধুনীয়া লাগিছে এইটো শ্বুট এতিয়া পিংকি মেডাম ফুল ৰেডি নেপালী গেটআপত আপোনালোকে কেনেকুৱা লাগিছে ড্ৰেছটো কমেণ্ট কৰি কিনে জনাব পিংকি মেডামক বহুত বগা যেন লাগিছে আপোনালোকক কেনেকুৱা লাগিছে আৰু বহুত ধুনীয়াকৈ আমাৰ ভাইটিয়ে ফটোগ্ৰাফী কৰিছে ধুনীয়াকৈ চিনেমাটোগ্ৰাফী কৰিছে আৰু ড্ৰেছ ড্ৰেছ গোটেই আৰু এইটো ড্ৰেছটো ডিজাইন কৰিছে তাই ডিজাইন কৰিছে আৰু ইয়াৰ আগতোটো এই দাদাহঁতে কৰিছিলে এইটো ডিজাইনটো তাই ডিজাইন কৰিছে ধুনীয়া কৰে ধুনীয়া ধুনীয়া গোমা আৰু আমিষা দুজনে এই ড্ৰেছটো ডিজাইন কৰিছে অকল ড্ৰেছ বুলি নহয় যিমানখিনি মেকআপ দেখিছে মোৰ যিমানখিনি মেকআপ দেখিছে চব তাতে কৰিছে ধুনীয়াকৈ কৰিছে একদম ন দাদা হৈ গ'ল আমাৰ ফটোশ্বুট ডান আজিৰ ব্লগটো এটা মানে ফটোশ্বুট ব্লগ আছিলে ফটোশ্বুট কৰা যে ইমান সহজ কথা নহয় আজি ব্লগটো বনাই গম পাইছো লগতে ফটোশ্বুটো কৰি গম পাইছো বহুত বেছি ভাল লাগিল এইটো আমাৰ গোর্খাৰ আন মান চান পুখুৰী এই পুখুৰী লৈ পেলাই ধুনীয়াকৈ আমি ফটো উঠিলো ট্ৰেডিচনেল ড্ৰেছ লগাই পেলাই ধুনীয়াকৈ আশা কৰোঁ আপোনালোকে চাই ভাল পালে এইটো এটা মানে বিয়াৰ লুক ৱেডিং লুকৰ আমি ফটোশ্বুট কৰিলোঁ প্ৰি ৱেডিং ফটোশ্বুট নহয় দেই এইটো মিছাহঁতে গোমাহঁতে ধুনীয়াকৈ এটা ক'লে আমাক পিংকি কৈছিলে ফাৰ্ষ্টতে যে এটা ফটোশ্বুট কৰিম তাৰপিছত ময়ো জৰিয়তে এনেকুৱা ফটোশ্বুট কৰি পোৱা নাছিলোঁ ময়ো যোগদান কৰিলোঁ ধুনীয়াকৈ আপোনালোকে ৰিজাল্টবোৰ দেখা পাব যিবোৰ আমি ফটো উঠিছোঁ ভিডিঅ' লৈছোঁ সেইবোৰ ৰিজাল্ট আপোনালোকে পাব ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰাম আহি আছে ধুনীয়াকৈ ইয়াতে ইনষ্টাগ্ৰামৰ আই ডি চিংগল বুলি দি গৈছে ইনষ্টাগ্ৰামত গোমা আছে গোমা ভেৰি টেলেণ্টেড এণ্ড ভেৰি এনাৰ্জেটিক ভেৰি এনাৰ্জেটিক খেলপাৰ আপোনালোকেও যদি এনেকুৱা ৱেডিং হওক ন ৱেডিং হওক বা এনেকুৱা ধৰণৰ মেকআপ ৰিলেটেড যদি কিবা কোৱাৰিজ থাকে আপোনালোকে আমিষাক কণ্টেক্ট কৰিব আমিষাৰ ইনষ্টাগ্ৰামৰ আই ডিটো মই ইয়াতে দি দিম ডেছক্ৰিপশ্যনতো দি দিম ওদালগুৰি আৰু ৰৌতাত কোনোবাই যদি মেকআপ শিকিম বুলি ভাবে তাহাঁতৰ ইনষ্টিটিউটো আছে আপোনালোকে কণ্টেক্ট কৰিব পাৰে ধুনীয়াকৈ আৰু এতিয়া আমি চবে যিহেতু শেষ হৈ গ'ল আমাৰ গোটেইখিনি ওৱান টু থ্ৰী ব্ৰেকআপ শুনা হৈছে हम लोग का भी खत्म हो गया पूरा नेपाल का चल लग गया थैंक यू भाई थैंक यू थैंक यू सो मच मिस इंडिया मिस इंडिया की तब लेते हुए मैं मिस्टर इंडिया वैलेंटाइन डे खुशी को फूल आज ही दिसे वैलेंटाइन डे तो बिजी है मतलब हैप्पी वैलेंटाइन डे আমাৰ ফটোশ্বুট হৈ গ'ল আমাৰ দিনটো ভালে লাগিলে ফটোশ্বুট কিন্তু কষ্ট আছে কিন্তু ফটোশ্বুটত মই ক'লোঁ অকণমান আগতে আপোনালোকক এতিয়া আকৌ আমি গৈ আছোঁ আমি নহয় মই ক্ৰিকেট খেলিব গৈ আছোঁ আমাৰ এটা ক্ৰিকেট টুৰ্ণামেণ্ট এটা আছে আমি কোৱাৰ্টাৰ ফাইনেল পাই গৈছোঁ এতিয়া কোৱাৰ্টাৰ ফাইনেল আছে ক্ৰিকেট খেলিব গৈ আছোঁ এতিয়া এগ্ৰিকালচাৰ ফিল্ডত খেল আছে ভাগৰ লাগি আছে যদিও ক্ৰিকেট বুলি ক'লে ভাগৰটো গুচি যায় ফটাফট খেলি পেলাই আমি ঘৰত যাম Thank you.
বেটিং ভাল করা নাই, দুটা বল খেলিছো, এটা সিক্স মারিছো আর দুই রান লইছো, দুটা বল আট রান লইছো, কিন্তু বোলিং খাতরা করেছো, আপ টাপ আউট লইছো। উইনার্স ট্রফিটো বিকাশক দিবলৈ আর এন্টায়ার টিমক দিবলৈ অনুরোধ জানাইছো। উইনার্স ট্রফিটো আৰু এইফালে চাওক পিংকি মেডাম আহিছিল আজি ফাৰ্ষ্ট খেলা চাবৰ কাৰণে। পিংকি মেডাম বহুত লাকি আজি আমাৰ কাৰণে, মোৰ কাৰণে। এইটো আমাৰ টীমৰ হয়, আমাৰ যিহেতু মই কেপ্টেইন হয়, মই লৈছোঁ। মোৰ অফিচ আছে আমাৰ হেৰিতে, এই অফিচতে আমাৰ যিমান এৱাৰ্ডবিলাক পাম ধুনীয়াকৈ থম আমাৰ ইউটিউব ইলেভেনৰ হৈ কিনে। আৰু আপোনালোকৰ মৰম ভাল পোৱাৰ বাবে এই মেন অফ দ্য মেচ পাবলৈ সক্ষম হ'লোঁ। আপোনালোকে দেখা পাইছে এই যিটো মেন অফ দ্য মেচ অকল মোৰ নহয়, গোটেই টীমটোৰ হয়, টীম স্পিৰিট গোটেইখিনি আমি সকলোৱে মিলি পেলাই খেলখন জিকালোঁ। আৰু এতিয়া নেক্সট খেলা হ'ব ডাইৰেক্ট যোৰহাটত।